আপনাদেরকে মই পরিচয় কে মোৰ অন্য এটা ভিডিওলৈ মই আজি আছো লক্ষীমপুৰ পহমৰা এটা টু ভেলুৰ ডিলা বিজি মটৰছত আহক এই বিজি মটৰছত কেনেকুৱা ধৰণৰ গাড়ী আছে সকলোখিনি কথা আমি জানিবলৈ চেষ্টা কৰোঁ আৰু ধুনীয়া ধুনীয়া গাড়ী আছে সকলোখিনি গাড়ী ইয়াত আমাৰ ডিলাৰত পাঞ্জল দা আছে এজন মেনেজাৰ আমাৰ পাঞ্জল দা আছে পাঞ্জলে নমস্কাৰ এই পাঞ্জল দা আমাক সকলোখিনি আমাক এতিয়া বুজাই ক'ব কোনখন গাড়ী কিমান দামৰ কিমান চনৰ সকলোখিনি বুজাই ক'ব ঠিক আছে আহক গাড়ী এফালৰ পৰা দেখাই যাওঁ আপোনাৰ কমপ্লিট গাড়ী টিপটপ আছে হয় আপোনাৰ
এখন লাস্ট জেরা মারিব আপোনাৰ 520000 520000 টকা এখন দি আছে আৰু আপোনালোকে যদি আহি ডিলাৰ কয় পৰিচয়কে ভিডিঅ' চাই গম পায় ডিলাৰ আহিছো বুলি কয় আৰু আপোনালোকক কান্দিব নাই হয় হয় তেতিয়া ডিসকাউণ্ট দিব দে এখন এখন আপোনাৰ 17 চনৰ মডেল হয় এখন আপোনাৰ লাস্ট জেরা মারিব 370000 টকা 370000 টকা এখন এখন আইব ইনোভা কিস্তা 2017 চনৰ মডেল হয় টপ মডেলে হয় গাড়ী লাস্ট জেরা মারিব এখন আপোনাৰ 9,30,000 হাত দিয়াই নাই আপোনালোকে যদি ভাবিছে কম দামত এখন ছেকেণ্ড হেণ্ড গাড়ী লওঁ বুলি তেতিয়াহ'লে আহক লখিমপুৰ বি জি মটৰ্ছলৈ আপোনালোকে গাড়ীবিলাক ক'ৰ পৰা কালেকশ্যন কৰে আমাৰ ডিলাৰ পৰা কালেকশ্যন হয় কাষ্টমাৰ এক্সেঞ্জ থাকে গাড়ী হয় হয় হয়